সকলোৱে খোৱা বোৱা কৰিলে নে বাৰু? মই জাষ্ট খাই মেলি আজৰি হৈ আহিলোঁ দেই। আৰু আজি বোলো কি বনাইছিলোঁ তাকে অকণমান ভিডিঅ' কৰি ৰাখিছোঁ, আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ। এয়া দেখিছেনে বাৰু, মাংস বনাবলৈ সকলোখিনি ৰেডি কৰি ল'লোঁ। একেবাৰে চিম্পুলকৈ বনাইছোঁ আৰু পইচা আজি ব্ৰইলাৰ মাংসহে আছিলে দেই। আৰু তাৰ তেলখিনি দি অকণমান চেনি দি দিলোঁ। কোনে কোনে বাৰু মাংস বনালে এনেকৈ অকণমান চেনি দি দিয়ে। ৰেড চিলি নিদিয়াকৈও কালাৰটো বৰ ধুনীয়া হয় ন এনেকৈ। কোনোবাই যদি দি চাইছে আপোনালোকে নিশ্চয় গম পাব। আৰু ধুনীয়াকৈ মই পিঁয়াজখিনি এতিয়া অলপ দেৰি ভাজি ল'লোঁ, মানে অলপ দেৰি পিঁয়াজখিনি ৰঙা হোৱালৈকে ভাজি ল'লোঁ। তাৰপিছত খুন্দি ৰখা আদা, নহৰু আৰু জলকীয়া এটা খুন্দি ৰাখিছিলোঁ যে সেইখিনি দি দিলোঁ। আৰু তাৰপাছত দি পুনৰ ভাজি থাকিম। আৰু এনেদৰে চিম্পুলকৈ বনাই খাই ঘৰত ভাল লাগে ন। আপোনালোকে পিছে আজি কি খালে কমেণ্ট কৰি জনাব দেই। আৰু ধুনীয়াকৈ পিঁয়াজখিনি আৰু আদা নহৰুখিনি ৰঙা হৈ গ'ল, ভাজি হৈ গ'ল। তাৰপাছতে দি দিলোঁ কাটি থোৱা বিলাহীখিনি। আজি যিহেতুকে মই খাম ৰুটিৰ লগত, সেইকাৰণে অকণমান গ্ৰেভি হ'লে ভাল লাগিব ন। আৰু এইটো মই ভিডিঅ' কৰিছিলোঁ, কৈ আছিলোঁ যে লোহাৰ কেৰাহীত কোনে কোনে বনাই ভাল পায়। মই পিছে বনাই বিৰাট ভাল পাওঁ। লোহাৰ কেৰাহীত বনালে বনায়ো ভাল লাগে আৰু মানে কিবা এটা টেষ্টটো মই ভাল পাওঁ সেইটো কেৰাহীত বনালে। সেইকাৰণে মই সদায় এনেকৈ মাংস বনালে এই লোহাৰ কেৰাহীতে ব্যৱহাৰ কৰোঁ। আৰু এইফালে মাংসখিনিতে মই সেই গোটেইখিনি মছলা দিয়েই থৈছিলোঁ। মছলা মানে কি, জিৰা, ধনিয়া, অলপমান গৰম মছলা আৰু অলপমান মিট মছলা, আৰু বেলেগ মছলা দিয়া নাই। আৰু ৰেড চিলি নাই দিয়া দেই। ৰেড চিলি নিদিয়াকৈ এনেদৰে বনালে বহুত ধুনীয়া কালাৰ আহে। আপোনালোকেও যদি কোনোবাই নাই বনোৱা বনাই চাবচোন, ভাল লাগে। আৰু এনেদৰে গোটেইখিনিতে ভাজি থাকিম। মই মাংসখিনিৰ লগতে আলু কাটি থৈছিলোঁ এটা, আলুখিনিও মাংসখিনিও একেলগে দি দিছোঁ। আজি আৰু বেলেগ বেলেগকৈ ফ্ৰাই কৰি থকা নাই। এইবিলাক উজু পদ্ধতি, কেতিয়াবা ঘৰত এনেকৈ খাবলৈ কৰি দিওঁ আৰু এনেদৰে। আৰু এয়া দেখিছে নহয়, অলপ দেৰি ফ্ৰাই কৰিলোঁ মাংসখিনি। তাৰপাছতে আদা নহৰু যে খুন্দি ৰাখিছিলোঁ সেইটো বাচৰিয়াতে মানে খুন্দুনাতে পানী অলপ দি ইয়াতে দি দিলোঁ। তাৰপাছতে পানী দি দিলোঁ জোখমতে, আৰু ৰেডি হৈয়ে যাব নহয় এতিয়া মাংস। আৰু এয়া মাংসখিনি ঢাক মাৰি অলপ দেৰি থৈ দিলোঁ। আৰু জিয়া উঠি আহিলে, অলপ টাইমতে শুইছিলে আৰু আধা ঘণ্টামান শুলে কিজানি, উঠি আহিলে। এতিয়া তাইকো খুৱাই মেলি আজৰি হৈ লওঁ সোনকালে। আৰু তাই এনেকৈ বৰ ফূৰ্তি কৰে। আৰু কিলিপডাল নানিলে দেখিছেনে বাৰু, কিলিপডাল উৎপাত। এতিয়া তাই কিলিপডাল নানাকৈ চুলি তুলি আগলৈ আহি আছে। তাকে দেখি মই ভাবিলোঁ, আগতে যে আমি সৰুতে মাৰিছিলোঁ কলমটো এনেকৈ মুখনিখনৰ সাঁফৰখন এনেকৈ চুলিত, সেইটো মনত পৰিলে বোলো আজি এনেকৈ মাৰি দিয়া যাওক। আকৌনো যামনে ওপৰলৈ আনিবলৈ কিলিপডালকে। আৰু এয়া ৰুটি হৈ গ'ল, আৰু এইফালে মাংসও ৰেডি হৈ গ'ল। আৰু এতিয়া খাই মেলি আজৰি হ'লোঁ। আৰু এইফালে জীয়াই দেখিছেনে বাৰু, ককাকৰ মোবাইলটো পাই পূৰা টিপাত লাগিছে। আৰু তাইক মই জোকাৰি আছোঁ, তাই আকৌ মোক উল্টাই দমহে দিছে দেই। আৰু এয়া আজিলৈ শুভৰাত্ৰি দেই সকলোকে। কালিলৈ পুনৰ লগ পাম আপোনালোকক।